যে ইলেকটোরেল বন্ডৰ নামত উদ্যোগপতি সকলৰ লগত আৰু ইডি চিবিআই এইবোৰ ব্যৱহাৰ কৰি বিৰোধী দলবোৰ যিধৰণে ভাঙিছে, বিৰোধী দলবিলাকক যিধৰণে ভয় খুৱাইছে, মানুহক ভয় খুৱাইছে, আৰু ইডি লগাই কেনেকৈ টকা তুলিছে তেওঁলোকে তেওঁলোকৰ পুঁজিত, সেই কথাবোৰ এতিয়া আৰু সুপ্ৰিম কোৰ্টত ওলাই পৰিলে। বজ্ৰকণ্ঠৰে অসমৰ সমস্যা, অসমৰ অসমীয়াৰ স্বাৰ্থ সংসদত উত্থাপন কৰিবৰ কাৰণে আমাক ডেকা ল'ৰা লাগে। সৰ্বানন্দ সোণোৱালৰ ব্যক্তিগতভাৱে একো নক'লেও তেওঁ সমগ্ৰ জীৱন ৰাজনৈতিক জীৱন এটা আপোচৰ জীৱন। বিৰোধীসকলৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিলে, মইও আছিলোঁ লগত, আৰু আমাৰ প্ৰতিটো ৰাজনৈতিক দলৰেই নেতাসকল ইয়াত উপস্থিত আছে। ইয়াৰ জৰিয়তে আমি যিটো অপপ্ৰচাৰ চলি থাকে বিজেপিৰ তৰফৰ পৰা, সেইটো আমি আজি ইয়াত প্ৰদৰ্শন কৰিলোঁ যে নহয়, আমাৰ বিৰোধী ঐক্য মজবুত আছে, শক্তিশালী হৈ আছে। আৰু এইটো নিৰ্বাচন, চৌবিছৰ নিৰ্বাচন আপোনালোক সকলোৱে জানে, সচেতন ব্যক্তি মাতৃ, যে এই গণতন্ত্ৰ ৰক্ষাৰ যুঁজ, সংবিধান ৰক্ষাৰ যুঁজ। দেশত এতিয়া এটা বিভাজন, সাম্প্ৰদায়িকতা, ঘৃণা আৰু এইবোৰ এজেণ্ডা লৈ পেলাই ধৰ্মীয় উন্মাদনা, এইবোৰকে লৈ বিজেপিয়ে নিৰ্বাচন খেলি আছে। আৰু আটাইতকৈ ডাঙৰ কেলেংকাৰীটো পৃথিৱীৰ ভিতৰত এনেকুৱা কেলেংকাৰী কেতিয়াও হোৱা নাই, কোনো কেলেংকাৰী হোৱাই নাই ইমান, যে ইলেকটোৰেল বণ্ডৰ নামত উদ্যোগপতিসকলৰ লগত আৰু ইডি চিবিআই এইবোৰ ব্যৱহাৰ কৰি বিৰোধী দলবোৰ যিধৰণে ভাঙিছে, বিৰোধী দলবিলাকক যিধৰণে ভয় খুৱাইছে, মানুহক ভয় খুৱাইছে, আৰু ইডি লগাই কেনেকৈ টকা তুলিছে তেওঁলোকে তেওঁলোকৰ পুঁজিত, সেই কথাবোৰ এতিয়া আৰু সুপ্ৰিম কোৰ্টত ওলাই পৰিলে। ইয়াৰ পিছতো যদি ৰাইজে নিজৰ দায়িত্ব সম্পৰ্কে সজাগ আৰু সচেতন নহয়, তেতিয়াহ'লে আমাৰ ভৱিষ্যত খুব অন্ধকাৰ। আৰু ডিব্ৰুগড়ৰ কথালৈ যদি আহোঁ, তেতিয়াহ'লে মই ক'ম যে এগৰাকী নিমাতী কন্যাৰ এতিয়া আৰু কাম নাই, এজন বজ্ৰকণ্ঠৰে অসমৰ সমস্যা, অসমৰ অসমীয়াৰ স্বাৰ্থ সংসদত উত্থাপন কৰিবৰ কাৰণে আমাক ডেকা ল'ৰা লাগে, যুৱক লাগে, আৰু তেওঁ হ'ল লুৰিণজ্যোতি গগৈ। সৰ্বানন্দ সোণোৱালৰ ব্যক্তিগতভাৱে একো নক'লেও তেওঁ সমগ্ৰ জীৱন ৰাজনৈতিক জীৱন এটা আপোচৰ জীৱন, কেৱল ক্ষমতাৰ কাৰণে তেওঁ আপোচ কৰিছে, তেওঁ বহুত ক্ষতি কৰি গৈছে। মই সেইবোৰ আৰু এতিয়া তালিকা নিদিওঁ, কাৰণ তেওঁৰ দিনত কা আনিছে, যিখন কায়ে আমাৰ গোটেই ধৰ্মৰ ভিত্তিত নাগৰিকত্ব আৰু আমাৰ সংস্কৃতি, আমাৰ ভাষা, এই গোটেইবোৰ শেষ কৰি পেলাব, আৰু জাতি হিচাপে আমাৰ পৰিচয় যিটো, সেই পৰিষ্কাৰটো পৰিচয়ৰ প্ৰতি এটা ভাবুকি আহিছে। গতিকে ৰাইজে এইবোৰ কথা বুজিব লাগে। আৰু যি সময়ত কাৰ আন্দোলন হৈছিল, সেই সময়ত আছু মজিয়াৰ পৰা লুৰিণজ্যোতি গগৈ ৰাইজৰ পক্ষত থিয় হৈছিল, সেই কথাবোৰতো পাহৰিলে নহ'ব। কিন্তু সৰ্বানন্দ সোণোৱালে দিল্লীক তৈলমৰ্দন কৰি দিল্লীশ্বৰ সকলৰ মন্ত্ৰণাবোৰ ৰাইজৰ মাজত মেলি দি পেলাই তেওঁৰ নিৰাপদ অৱস্থানত আছিলে। গতিকে ৰাইজে এটা বিচাৰ কৰিব লাগে।